নমস্কাৰ মই আছোঁ আপোনালোকৰ ডিজিটেল মিত্ৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ আণ্ডাৰত B.Sc Nursing 2025ৰ বাবে নটিফিকেশ্যন ইছ্যু হৈ গৈছে। এইখন হৈছে সম্পূৰ্ণ নটিফিকেশ্যনখন। ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। যিসকলে ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেওঁলোকে 23 এপ্ৰিল 2025ৰ পৰা 22 মে 2025ৰ ভিতৰত তেওঁলোকৰ এপ্লিকেশ্যনসমূহ সম্পূৰ্ণ কৰিব লাগিব। ইয়াৰে এডমিট কাৰ্ড ইছ্যু হ'ব বুলি জনাইছে 2 জুন 2025 আৰু এক্সাম হ'ব বুলি জনাইছে 22 জুন 2025। ইয়াৰে ইলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ হৈছে এনেধৰণৰ। কেণ্ডিডেটসমূহ হাই ছেকেণ্ডেৰী ছায়েন্সৰ হ'ব লাগিব, ফিজিক্স, কেমেষ্ট্ৰি আৰু বায়'লজি এই তিনিটা ছাবজেক্ট মিলাই জেনেৰেল কেটেগৰী ষ্টুডেণ্টৰ কাৰণে কমচে কম 50% হ'ব লাগিব আৰু বাকী ST, SC আৰু OBCৰ কাৰণে 40% হ'ব লাগিব। ইয়াতে এইজ ক্ৰাইটেৰিয়াটো হৈছে 17 পৰা 24 বছৰ, জেনেৰেল কেটেগৰীৰ কাৰণে ST আৰু SCৰ কাৰণে 24ৰ লগত 3 বছৰ এক্সট্ৰা পাব, মানে 27 বছৰ হ'ব। এপ্লাই কৰোঁতে আপোনালোকে এটা এপ্লিকেশ্যন ফিজ ভৰিব লাগিব। এপ্লিকেশ্যন ফিজটো হৈছে এনেধৰণৰ। জেনেৰেলৰ কাৰণে 1500, ST, SC কেটেগৰীৰ কাৰণে 1200, OBC, MOBC আৰু EWSৰ কাৰণে 1200, PWD উইথ ডিজেবিলিটি অফ 40% এণ্ড মোৰ তেওঁলোকক এই ফিজটোৰ পৰা ৰেহাই দিয়া হৈছে। PWD মানে হৈছে পাৰ্চন উইথ ডিজেবিলিটি, যিসকলৰ বিকলাংগতা আছে তেওঁলোকক এই ফিজটোৰ পৰা মাফ কৰা হৈছে। মাত্ৰ তেওঁলোকৰ ডিজেবিলিটিটো 40%ৰ ওপৰত হ'ব লাগিব। ইয়াৰে এপ্লাই কৰাৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। তাতে ক্লিক কৰি আপোনালোকে লিংকটোত গৈ এপ্লাই কৰিব পাৰিব। আৰু যদি আপোনালোকৰ কিবা জানিব লগা থাকে বা মোৰ পৰা কিবা সহায় লাগে, ডেছক্ৰিপশ্যনত মোৰ এটা হোৱাটছআপ নাম্বাৰ দিয়া আছে। হোৱাটছআপ নাম্বাৰটোত আপোনালোকে হোৱাটছআপ কৰিব পাৰিব। মাত্ৰ সেই নাম্বাৰটোত হোৱাটছআপ কৰিব, ফোন নকৰিব, কাৰণ ফোন কৰিলে সেই নাম্বাৰটোত মই ৰিচিভ কৰিব নোৱাৰিম। গতিকে আপোনালোকে অনলি হোৱাটছআপ কৰিব। মই যেতিয়াই চাওঁ তেতিয়া আপোনালোকক ৰিপ্লাই কৰিম। ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়া এটা লাইক কৰি দিব, লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।